নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অম্বুবাচী চলাকালীন এই তিনিটা বস্তু আপুনি ভুলতো নাখাব, লগতে খাওক এই দুটা বস্তু। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আপোনালোকে অম্বুবাচী পালন কৰক বা নকৰক, শাস্ত্ৰৰ মতে এই তিনিটা বস্তু যদি এই অম্বুবাচী চলাকালীন আপুনি যদি গ্ৰহণ কৰে তেন্তে ইয়াৰ দ্বাৰা আপোনাৰ হ'ব পাৰে অনেক ক্ষতি। বন্ধুসকল, এনে বহু লোক আছে যি নজনাকৈ এই অম্বুবাচী চলাকালীন এই বস্তু গ্ৰহণ কৰে, ফলত গোটেই বছৰটোত ৰোগত ভুগিব লগাত পৰে। গতিকে জানো আহক, এই অম্বুবাচী চলাকালীন কোনকেইবিধ বস্তু খোৱা একদমেই অনুচিত। যদিহে এই বস্তু আপুনি গ্ৰহণ কৰে তেন্তে ইয়াৰ দ্বাৰা বছৰটোত ৰোগ তথা নানা সমস্যাৰ মুখামুখি আপুনি হ'ব পাৰে। সেয়েহে যদি আপুনি ধৰ্মক বিশ্বাস কৰে বা ধৰ্মক মানে আৰু ভগৱানৰ ওচৰত যদি আপুনি বিশ্বাস ৰাখে আৰু যদি আপোনাৰ পৰিয়ালত কোনো সমস্যা হোৱাটো আপুনি নিবিচাৰে, যদিহে পৰিয়ালটো সুখ শান্তিৰ মাজত জীৱন অতিবাহিত কৰাটো বিচাৰে তেন্তে এই অম্বুবাচী চলাকালীন এই কেইপদ বস্তু খোৱাৰ পৰা আপুনি নিজকে বিৰত ৰাখক। সেয়েহে বন্ধু বান্ধৱীসকল, জানো আহক সেই বস্তুকেইটানো কি কি। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে এই অম্বুবাচী চলাকালীন ভুলতো শাকজাতীয় কোনো বস্তু গ্ৰহণ নকৰিব। দুই নম্বৰতে কোনো গৰমজাতীয় দ্ৰব্য গ্ৰহণ নকৰিব। ইয়াৰ লগতে যিসকলে এই ব্ৰত পালন কৰিছে তেওঁলোকে ভুলতো এই সময়ত নিচা গ্ৰহণ নকৰিব। ইয়াৰ লগতে পান খোৱা উচিত নহয়। বন্ধুসকল, তিনি নম্বৰতে হৈছে টেঙাজাতীয় কোনো দ্ৰব্য এই সময়ত গ্ৰহণ নকৰিব। বন্ধুসকল, এইবাৰ জানো আহক এই অম্বুবাচী চলাকালীন কি বস্তু গ্ৰহণ কৰা উচিত। বন্ধুসকল, যিসকলে এই অম্বুবাচী ব্ৰত ৰখা নাই তেওঁলোকেও এই অম্বুবাচীৰ চলাকালীন আম আৰু গাখীৰ অৱশ্যেই খাব। ইয়াৰ লগতে এই অম্বুবাচীৰ শেষত এই আম আৰু গাখীৰ দি মাতৃশক্তিক আৰাধনা কৰিব। অৰ্থাৎ আপোনাৰ ঘৰত যদি মা দুৰ্গা, মা শীতলা বা মা জগদ্ধাত্ৰীৰ কোনো ফটো বা মূৰ্তি আছে তেন্তে এই অম্বুবাচীৰ শেষত অৱশ্যেই আপুনি গাখীৰ আৰু আম মাক নিবেদন কৰি আপুনি তেওঁৰ পূজা আৰাধনা অৱশ্যেই কৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলৰ কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় মা কামাখ্যা।